Welcome, Satu Satyakal. Ajiri video tut, ami class 10 or science or chapter 10, puhoro, protifolon, aru protihoron, namor pati, nuiloni, prosnohini, alusanagori. Yet Seba, prosnotu ki dise, protomote question 2, faldore buziloba. Yet koise, 50 cm focus de kor, ovotol dapun, ehon, bebohar gori, ami, lukobustu etartio. প্রতিবিম্ব পাব বিচাৰিছে কোনখনৰ পৰা লক্ষ্যবস্তুৰ দূৰত্বৰ পৰিহৰ কিমান হোৱা উচিত ইয়া তাৰ মানে কৈছে ইয়া চাবা তাৰ মানে কৈছে এখন দাপোন আছে দাপোনখন হল অবতল দাপোন দাপোনখনৰ পৰা ফোকাস দৈৰ্ঘ্য হৈছে 50 সেমিৰ তেতিয়া হলে লক্ষ্যবস্তু কোত হলে প্রতিবিম্ব থিয় হ'ব দাপোনখনৰ পৰা লক্ষ্যবস্তুৰ দূৰত্বৰ পৰিহৰ কিমান হ'ব আমাক সুধিছে ইয়াৰ উত্তৰটো হ'ব দাপুনৰ পৰা লক্ষ্যবস্তুৰ দূৰত্বৰ পৰিহৰ মেৰু আৰু ফোকাসৰ মাজত হ'ব আমি জানো যেতিয়া মেৰু পি আৰু ফোকাস এফৰ মাজত যদি তুমি লক্ষ্যবস্তু থোৱা তেতিয়া প্ৰতিবিম্ব সদায় থিয় আহিব আকৌ ইয়াতে নেক্সট কোৱেশ্চনটো হ'দিছে প্ৰতিবিম্বৰ প্ৰকৃতি কি হ'ব আৰু হ'দিছে প্ৰতিবিম্বটো লক্ষ্যবস্তুতকৈ ডাঙৰ নে হৰু ইয়াৰ উত্তৰটো হ'ব প্ৰতিবিম্বৰ প্ৰকৃতি অহত আৰু থিয় হ'ব ই লক্ষ্যবস্তুতকৈ ডাঙৰ হ'ব পিছত ইয়াত আকৌ দিছে এই ক্ষেত্ৰত প্ৰতিবিম্ব গঠন দেখাবৰ বাবে এটা ৰশ্মি চিত্ৰ আঁকা ইয়াৰ পিছত ইয়াত এটা ৰশ্মি চিত্ৰ অংকন কৰিব দিছে এতিয়া আমি ইয়াৰ ৰশ্মি চিত্ৰটো চাওঁ ৰশ্মি চিত্ৰটো ইয়াত হ'ব ইয়াৰ পৰা তোমালোকে আঁকি ল'ব পাৰিবা এই চিত্ৰটো এতিয়া আমি অংকন কৰিম প্ৰথমতে আমি এখন অবতল দাপোন আঁকি ল'ম এইখন হ'ল আমাৰ অবতল দাপোন অবতল দাপোনখনৰ বিভিন্ন অংশবোৰ আমি ইয়াত আঁকি ল'ব লাগিব মুখ্য অক্ষ ইয়াত পি ইয়াত এফ ইয়াত চি তাৰপিছত পি আৰু এফৰ মাজৰ দূৰত্ব আমাক দিয়া আছিলে মাজৰ দূৰত্ব কিমান দিয়া আছিলে প্ৰশ্নটোত 50 cm লক্ষ্যবস্তু যেতিয়া আমি পি আৰু এফৰ মাজত ৰাখিম তেতিয়া লক্ষ্যবস্তুৰ পৰা এডাল প্ৰতিফলিত ৰে প্ৰতিফলিত ৰশ্মি আহি ফোকাসেৰে পাৰ হৈ যাব ফোকাসেৰে যেতিয়া পাৰ হৈ যাব তাৰপিছত আমি অন্য এডাল ৰশ্মি পিলৈ পঠিয়াই দিম পিলৈ পঠিওৱাৰ পিছত এইডাল ৰশ্মিও পিৰ পৰা প্ৰতিফলিত হৈ যাব এনেদৰে প্ৰতিফলিত হোৱাৰ পিছত দুয়োডাল ৰশ্মি তুমি দেখিবলৈ পাবা সন্মুখৰ ফালে দুয়োডাল ৰশ্মি আগুৱাই নিলে কোনো বিন্দুত লগ নালাগে তেতিয়া আমি এই ৰশ্মি দুডাল পিছফাললৈ লৈ যায় সংযোগ কৰিব লাগিব এডাল প্ৰথম ৰশ্মি ৰঙা ৰশ্মিডাল পিছলৈ নিলোঁ আকৌ আৰু এইডাল ৰশ্মিও আমি পিছলৈ নি এনেদৰে সংযোগ কৰিব বিচাৰিম এডাল ৰশ্মি যিটো বিন্দুত সংযোগ হ'ব সেই বিন্দুটোতে আমাৰ প্ৰতিবিম্ব গঠন হ'ব তোমালোকে দেখিব পাইছা লক্ষ্যবস্তুতকৈ প্ৰতিবিম্বৰ আকাৰ ডাঙৰ এইটোৱে আছিল আমাৰ ৰশ্মি চিত্ৰটো তোমালোকে ৰশ্মি চিত্ৰটো ইয়াৰ পৰা চাই অংকন কৰিবা ইয়াত মই চিত্ৰটো দি দিছোঁ এইবাৰ আমি কুৱেশ্যন নম্বৰ 8 আলোচনা কৰিম ইয়াত কৈছে তলত দিয়া পৰিস্থিতিসমূহত ব্যৱহাৰ কৰা দাপোনবোৰৰ প্ৰকাৰ লিখা ইয়াত মানে কৈছে তলত যিবোৰ উদাহৰণ দিয়া আছে সেইবোৰত কোনবোৰ দাপোন আমি ব্যৱহাৰ কৰোঁ এ নম্বৰত আছে গাড়ীৰ হেডলাইট বি নম্বৰত আছে গাড়ীৰ পিছলৈ চোৱা দাপোন চি নম্বৰত আছে সৌৰ ভাটি ইয়াৰ এনচাৰবোৰ চাবা এ নম্বৰত গাড়ীৰ হেডলাইট গাড়ীৰ হেডলাইটত আমি সকলোৱে জানো অবতল দাপোন ব্যৱহাৰ কৰা হয় ইয়াৰ পিছৰ এনচাৰটো হ'ব গাড়ীৰ পিছলৈ চোৱা দাপোন গাড়ীৰ পিছলৈ চোৱা দাপোনত আমি সদায় উত্তল দাপোন ব্যৱহাৰ কৰোঁ তাৰপিছত আছে চি নম্বৰ সৌৰ ভাটিত আমি অবতল দাপোন ব্যৱহাৰ কৰোঁ এইটোৱে আছিল কুৱেশ্যন নম্বৰ 8ৰ এনচাৰ এইবাৰ আমি কুৱেশ্যন 9টো আলোচনা কৰিম এইটো ভালদৰে মন দি শুনিবা যাতে তোমালোকে ভালকৈ বুজি পোৱা ইয়াত কৈছে উত্তল লেন্স এখনৰ অৰ্ধাংশ কলা কাগজেৰে ঢাকি দিয়া হ'ল এই লেন্সখনে বস্তু এটাৰ সম্পূৰ্ণ প্ৰতিবিম্ব গঠন কৰিবনে মানে ইয়াত আমাক কৈছে এখন উত্তল লেন্স আছে আৰু সেই লেন্সখনৰ আধা অংশ কলা কাগজেৰে ঢাকি দিয়া হ'ল তাৰপিছত লেন্সখনে বস্তু তাৰ সন্মুখত থকা বস্তুৰ সম্পূৰ্ণ প্ৰতিবিম্ব গঠন কৰিবনে এইটোৱে আমাক এনচাৰ কৰিব দিছে এই তোমাৰ উত্তৰ পৰীক্ষাৰ যোগেদি প্ৰমাণ কৰা আৰু তোমাৰ পৰ্যবেক্ষণসমূহ ব্যাখ্যা কৰা
ইয়ার প্রথমতে আমি এটা রশ্মি চিত্র অঙ্কন করব লাগিব। তো তোমালকে দেখিলে পাইছা এইখন হল এখন উত্তল লেন্স। এই উত্তল লেন্সখনের ইয়ার প্রশ্ন কোয়ার দরে যদি আধা অংশ আমি কলা কাগজে ঢাকি দেও, ইয়াত কলা রং দেখা হয়েছে, তো কি হব লক্ষ্য বস্তু যদি আমি সির বাহির থাও তো কি হব, প্রথম এডাল সমান্তরাল রশ্মি আহি যেতিয়া লেন্সত পড়িব আহি এফ টুর মাজেরে পার হয়ে যাব। ঠিক তেনেদরে আরো এডাল রশ্মি যদি আমি ইয়ার মাজেরে ওর মাজেরে যাব দিও, তেতিয়া দুইডাল রশ্মি আহি এইটো বিন্দুত কটাকটি করিব, যেটো বিন্দুত সিহতে কটাকটি করিব সেই বিন্দুতে আমার প্রতিবিম্ব গঠন হয়েছে। প্রতিবিম্বটো উলটা হয়েছে কিন্তু প্রতিবিম্ব গঠন সম্পূর্ণভাবে গঠন হয়েছে। এইটো হল ইয়ার রশ্মিচিত্র। তোমালোকে রশ্মিচিত্রটো ইয়ারপরা চাই আঁকি লব পারিবা। আমি এইদরে লিখিম, লেন্স এখনের আধা অংশ কলা কাগজে ঢাকি দিলেও ই বস্তু এটার সম্পূর্ণ প্রতিবিম্ব গঠন করে। এই ক্ষেত্রে প্রতিবিম্বটোর তীব্রতা হ্রাস হয় আর প্রতিবিম্ব সৎ আর উলটা হয়। এইটাই হল কোয়েশন নম্বর 9 এনসার। তোমালকে রশ্মিচিত্রটো ইয়ারপরা চাই আঁকি লব পারিবা। যদি তোমালকে রশ্মিচিত্র কেন আঁকিব লাগে শিকিব বিচারিছা কমেন্ট বক্সত নিশ্চয় জানাবা। ইয়ার নেক্সট ভিডিওত আমি বাকি রই যাওয়া প্রশ্নখিনি আলোচনা করিম।